Hello guys, welcome to Mounita's vlog. So aji bhaiti ekhetu gari phuraisu ekhon gari actually mur asile horote eta tar holbo aw ekhon mane man obostha naikia hobo kintu phuabo pa hoyeche to ami ekhon Mounita mur hoye gol ekhon te asilo guys ihe na thake shilo maiti ভাল লাগিছে বেদি বেদি ভাল লাগিছে ভাল লাগিছে এইখিনি চাওক সৰু সৰু য়েল্ল' য়েল্ল' ফুল ফুলি আছে আৰু ইয়াত চব সৰু সৰু কৰ্ণ বিলাহী ওলাইছে এইবিলাকৰ পৰা বিলাহী ওলাব ধুনীয়া ধুনীয়া আৰু এইখিনি চাওক সৰু সৰু আৰু এইখিনি চাওক ফুলখিনি য়েল্ল' কালাৰৰ এইখিনি এতিয়া ফুল ফুলি আছে পিছতকৈ বিলাহী ওলাই যাব আৰু এইখিনি চাওক মানে ইমান ধুনীয়া দেখিছে না দেখিবলৈ আৰু এইখিনি চাওক সৰু সৰু কৰ্ণ বিলাহী আৰু এইখিনি ফুলো ফুলি আছে বহুত জেগাত কণ বিলাহী ওলাইও আছে আৰু বহুত কেইজোপা গছ আছে আমাৰ বিলাহীৰ আপোনালোকে চাইছে যেনেকৈ এইখিনি চাওক ইমান গাল গাইজ এইখিনি চাওক কুকুৰা পোৱালিখিনি কেনেকৈ চাউল খাই আছে আৰু পোৱালিখিনি ইমান কিউট লাগিছে চাওক আপোনালোকে আৰু এয়া চাওক আমাৰ ভাইটি কেনেকৈ চকু ফালি ফালি পূৰা চাই আছে কুকুৰাখিনি ভাবিছে বা কি খাইছে কি কৰিছে তেহেঁতি কি প্ৰাণী হয় এয়া চাওক কেনেকৈ চাইছে ডাঙৰ ডাঙৰ চকু মেলি মেলি গাইজ চাওক কালি বতৰটো ইমান ধুনীয়া আছিলে ৰদ দি আছিলে আৰু এতিয়া পূৰা বতৰটো কল্লা কৈছে আহিছে গধূলি হৈ গ'ল বতাহ দি আছে বৰষুণে দি পূৰা পথাৰত পানী পানী কৰি দিলে আৰু পানী পানী হৈ গ'ল বুলি দেউতাই মাছ ধৰিছিলে আৰু এইখিনি মাছ পালোঁ আমি চাওক আৰু আমাৰ এইটো ছিজনৰ প্ৰথম মাছ হয় এইখিনি আধা আইতাহঁতকো দি গ'লোঁ আমি আৰু এয়া চাওক ভাইটিক মায়ে গা ধুৱাই কিনে এইখিনি ক্ৰীম চ্ৰীম অকণমান মইশ্চাৰাইজাৰবিলাক লগাই দিছে চাওক ভাইটি গা ধুইছে বহুত ভাল পায় কিছু মই ভাল নাপাইছিলোঁ গা ধুওঁতে সৰুতে বহুত কান্দিছিলোঁ সৰুতে খালি ভাইটি মানে বহুত ভাল পায় গা ধুই আৰু চাওক এইখিনি মাছাজ কৰি দিছে কিমান ভাল পাইছে সি নিদিয়ে নিদিয়ে মইতো বহুত কান্দিছিলোঁ সৰুতে এইবিলাক কৈ থাকোঁতে হাঁহিয়ে থাকে হাঁহিলে বহুত কিউট লাগে ভাইটি ডাঙৰ ডাঙৰ চাফা লাগি গ'ল চুনু কাপোৰ পিন্ধিব এতিয়া আৰু এতিয়া আমাৰ ভাইটি কাপোৰ চাব পিন্ধি ৰেডি হৈ গ'ল আৰু ভাইটি যোনটো কাপোৰ পিন্ধিছে এইটো মোৰ ফেভৰেট কাপোৰ হয় কাৰণ এইটো পিন্ধি কিউট লাগে আৰু কেনেকৈ নিজে নিজে অকলে অকলে খেলি আছে চাওক
So guys, this video to my yet end koisu etia jodi apnalok bhal lagile taile like korbo, subscribe korbo, comment korbo, share korbo, subscribe logot thaka bell icon chipikena all option to dibbo aru mor notun channel to subscribe koi dibo description box at link to thakibo mor notun channel lot apnalage please subo mo channel to so bye guys.